Hi friends, apnalokor sokoloke punorbar mor channel lo swagatam janaisu. Asha koru apnalok sokolo bhale kuphale ase, moro bhale. Aji moi apnalokor osorole loi aisu eta mati dali kharor recipe. Sokoloi hoitu mati dali khar khaise. Aji moi no kenedore banaisu apnalokor logot share korilu. Jodi mor video tu sai bhal pai tente please like eta kori dibo aru comment kori janabo apnalokor kene lagil. Aru please mor channel tu subscribe koribole ekebare napahibo. আশা কৰো আপোনালোকে মোৰ ভিডিওটো স্কিপ নকৰি শেষলৈ চাই যাব এতিয়া হ বেছি দেৰি নকৰি মোৰ ৰেচিপিটো মাজলৈ যাওঁ ইয়া মই মাটি দালিখিনি 7-8 ঘণ্টাৰ বাবে তিয়াই ৰাখিছিলোঁ এতিয়া মই মাটি দালিখিনি যিখিনি বাকলি আছে সেই বাকলিখিনি অলপ গুচাই লম এনে ধৰণে হাতে মুহাৰি মুহাৰি মই বাকলিখিনি আঁতৰাই লম ইয়াৰ ৰিজন এনে ধৰণে হাতটো ওপৰত এনেকে লৰাই দিলে ওপৰলে বাকলিখিনি গুছি আহে তেতিয়া বাকলিখিনি গুছাবলৈ সহজ হয় ইয়া দেখিছে এনে ধৰণে মই অটাই লম ইয়া পানী দিদি মই বাকলিখিনি আটৰাই ললো এতিয়া মই ইয়াতে অলপ অলপ বাকলি ৰাখি লৈছো যেটো মাটি দালি হয় সেভাবে বাকলি অলপ থাকিলে খাই ভাল লাগে এতিয়া মই এটা গছত কলৰ বাকলি ইয়াতে পুৰি লছো খাৰ বনাবৰ বাবে ভীম কলৰ বাকলি হয় অলপমান অঙঠা হলকে দেখিছে নহয় মই এনে ধৰণে পুৰি এটা বাটিত ঠাণ্ডা পানী ললো তাতে মই অঙঠাখিনি ভৰাই অলপ সময়ৰ বাবে ৰাখি থ'ম এতিয়া এই দালিখিনি মই এটা কুকাৰত ভৰাই লম ইয়া মু হৈ গল দেখিলে এতিয়া মই ইয়াতে দিম কেতামান কঠাল গুটিখিনি মই অলপ ওপৰ বাকলিখিনি অলপ গুছাই দি লৈছো কোৱাটনি খৰি দিছো মই নিমখ আপোনাকে নিজৰ জোখমতে দি লব আৰু দিছো অলপমান মই ঠাণ্ডা পানী আপোনাকে পানীটো দালিখিনি পৰিমাণটো চাই পানীখিনি ব্যৱহাৰ কৰিব ইয়া দেখিলে এতিয়া মই এখন ঢাকনিখন ওপৰ লগাই গেছত উঠাই দিম ইয়াক মই কুকাৰটো গেছত উঠাই দিলোঁ এতিয়া মই ইয়াত তিনিটা চিটি আহিবলৈ দিম তিনিটা চিটি হৈ গ'ল এতিয়া অলপমান মই মিঠাতেল দিছোঁ এখন কেৰাহী গৰম কৰি মই বনোৱাৰ লগে লগে আপোনালোকক কৈ যাম মই কি কি ব্যৱহাৰ কৰিম দেখাই থাকিম চাই থাকিব ভিডিঅ'টো শেষলৈ এইখিনি দিছোঁ পাঁচফোৰণ পাঁচফোৰণখিনি দিয়াৰ পাছতে দিছোঁ মই দুটা তেজপাত দিলোঁ আৰু তেজপাতখিনি দিয়াৰ পাছতে অলপমান মই কাটি ৰখা পিঁয়াজ দিছিলোঁ এটা সৰু চাইজৰ পিঁয়াজ দিছোঁ এতিয়া মই অলপমান লৰাই ল'ম আৰু দিম মই ইয়াতে কেইফুটামান নহৰু মই খুনি ৰাখিছিলোঁ সেই নহৰুখিনি মই ইয়াতে এতিয়া দি দিম এতিয়া দিছোঁ অলপমান দিছোঁ আদা কম পৰিমাণে দিছোঁ আদাখিনি আদাখিনি মই খুনি লৈছিলোঁ এতিয়া দিম দুটা পকা জলকীয়া দি মই অলপ সময় ৰঙচুৱালৈকে ভাজিম এয়া মোৰ ভজা হৈ গৈছে এতিয়া মই ইয়াতে দিম যিখিনি দালি মই সিজাই ৰাখিছিলোঁ সেই দালিখিনিও কঁঠাল গুটি আৰু মাটি দালিখিনিও ইয়াতে মই দি ল'ম মই যিহেতু তিনিটা হুইচেল দিছিলোঁ ইমান ভালকৈ মই একেবাৰে সিজাই দিয়া নাই যিহেতু আৰু অলপ মই সিজাব লাগিব কাৰণ মই খাৰটো ব্যৱহাৰ কৰাই নাই এতিয়ালৈকে সেইবাবে খাৰ দিলে আৰু অলপ সিজিব সেইবাবে মই অলপমান সিজাই ৰাখিছিলোঁ মই খাৰ বনাইছোঁ যিহেতু সেইবাবে মই ইয়াত হালধি ব্যৱহাৰ নাই কৰা যদি আপোনালোকে বিচাৰে তেন্তে অলপমান হালধি আপোনালোকে দিব পাৰে ইয়াত দিছোঁ মই খাৰ দিম এতিয়া ইয়াতে এইখিনি খাৰখিনি মই চেকনি চেকি মই পানীখিনি উলিয়াই দিছিলোঁ এতিয়া মই নিজৰ জোখমতে ইয়াত দিছোঁনে খাৰখিনি মই দি দিছোঁ 3-4 চামুচমান এতিয়া দি মই আৰু 15 মিনিটমান সময় উতলাম এইখিনি কঁঠাল গুটি সৈতে এয়া চাওক
15 মিনিটমানৰ পাছত দেখিছেনে মোৰ মাটি দালিখিনি আগত কৰি ভালদৰে সিজিলে কঠাল গুটিখিনিও সিজি গ'ল ইয়া সকছন এখিনি মইতে ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে দিম আদা দিম আদাখিনি মই খুনি অলপ ৰাখি থৈছিলোঁ সেখিনি মই দি দিছোঁ তেতিয়া সেনটো ভাল হয় আৰু খাবলৈ ধুনিয়া লাগে আদা গুণটো সেইবাবে দিলোঁ এতিয়া দিলোঁ অলপমান দিছোঁ মই মানধনীয়া পাত কাটি ইয়াতে মই দি দিছোঁ এইখিনি এতিয়া মোৰ হৈ গ'ল এতিয়া ইয়াৰ চাওক মই এটা বাটিত উলিয়াই আপোনালোকক দেখালোঁ আপোনালোকেও মোৰ দৰে এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন যদি মোৰ ভিডিঅ'টো আপুনি প্ৰথমবাৰৰ বাবে চাইছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ বাই বাই